প্রত্যেক মানুহৰ ঘৰতে সৰুকৈ হলেও এটা মন্দিৰ আছে, নাইবা থাপনা এখন থাকে, য'ত সকলোৱে প্ৰতিদিনে ৰাতিপুৱা গধূলি চাকি ধূপ জ্বলাই পূজা অৰ্চনা কৰে। আৰু সেই মন্দিৰত আমি ভগৱানৰ মূৰ্তি নাইবা ফটো ৰাখোঁ। ভগৱানৰ মূৰ্তিৰ কি মহত্ব আছে আজি আমি এইটো ভিডিঅ'ৰ মাধ্যমত আপোনালোকক জনাম। যিখন ঘৰত একেলগে এই দুটা মূৰ্তি ৰখা হয় সেইখন ঘৰত ৰাজযোগৰ সৃষ্টি হয় আৰু সেই ব্যক্তিয়ে ৰজাৰ দৰে জীৱন যাপন কৰিব পাৰে। ইয়াৰ অৰ্থ হ'ল এইটোৱে যে আপুনি সকলোবোৰ সুখে প্ৰাপ্তি কৰিব পাৰিব যিবোৰ আপুনি কামনা কৰিছে নাইবা কল্পনা কৰিছে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰজ শৰ্মা। ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব। আহক এতিয়া ভিডিঅ'টোলৈ আগুৱাই যাওঁ। এতিয়া আমি ক'ম সেই মূৰ্তি দুটাৰ বিষয়ে, যিকেইটা মূৰ্তি ঘৰৰ মন্দিৰত একেলগে ৰাখিলে সৰ্বসুখ প্ৰাপ্তি হয়। যদি আপুনি শ্ৰীকৃষ্ণৰ ভক্ত হয় তেনেহ'লে আপোনাৰ ঘৰৰ মন্দিৰত শ্ৰীকৃষ্ণৰ মূৰ্তি ৰখাৰ লগতে ৰাধা মাৰো মূৰ্তি ৰাখিব লাগে। যদি শ্ৰীকৃষ্ণৰ ফটো আছে তেনেহ'লে ৰাধাৰো ফটো ৰাখিব লাগে, নাইবা শ্ৰীকৃষ্ণ আৰু ৰাধা একেলগে থকা ফটো ৰাখিব পাৰে। এই ফটো নাইবা মূৰ্তি মৰম ভালপোৱাৰ পৰিচয় হয়। যিখন ঘৰৰ মন্দিৰত ৰাধাকৃষ্ণৰ মূৰ্তি নাইবা ফটো থাকে সেইখন ঘৰত মৰম চেনেহৰ অভাৱ নহয়, পতি পত্নীৰ মাজত মৰম ভালপোৱা অটুট থাকে, ধন ধান্যৰে ভৰি থাকে ঘৰখন। আপুনিও যদি আপোনাৰ ঘৰৰ মন্দিৰত এই ফটো নাইবা মূৰ্তি ৰাখে আপুনি নিশ্চিত ৰূপত ফলপ্ৰাপ্তি কৰিব। বহুত মানুহে ঘৰত মা লক্ষ্মীৰ পূজা কৰে, সেই মা লক্ষ্মীৰ পূজাৰ লগতে যদি শ্ৰী হৰি বিষ্ণুৰ পূজা কৰা হয় তেনেহ'লে তাৰ অধিক পৰিমাণে ফল পোৱা যায়। সেইবাবে আপুনি ভগৱান বিষ্ণুৰ সৈতে মা লক্ষ্মীৰো পূজা কৰিব। যদি আপোনাৰ ঘৰৰ মন্দিৰত মা লক্ষ্মীৰ ফটো নাইবা মূৰ্তি আছে তেনেহ'লে মা লক্ষ্মীৰ বাওঁফালে ভগৱান গণেশ নাইবা কুবেৰ মহাৰাজৰ ফটো ৰাখিব। মা লক্ষ্মীৰ বাওঁফালে ভগৱান গণেশৰ মূৰ্তি নাইবা ফটো ৰাখিলে নিশ্চিত ৰূপত লাভ প্ৰাপ্তি হয় আৰু আপোনাৰ জীৱনত হৈ থকা টকা পইচাৰ সমস্যাবোৰ দূৰ হৈ যাব। আপুনি আপোনাৰ ঘৰৰ মন্দিৰত ব্ৰহ্মা বিষ্ণু মহেশ্বৰ এই ত্ৰিদেৱৰ ফটো ৰাখিব পাৰে। মানি অহা হৈছে যে এই ত্ৰিদেৱক একেলগে দৰ্শন কৰিলে জীৱনৰ সমস্ত দুখ কষ্ট দূৰ হৈ যায়। সেইবাবে মন্দিৰত এই তিনিওজনৰ ফটো নাইবা মূৰ্তি ৰাখি পূজা কৰিব লাগে। এইখিনি আছিল আজিৰ ভিডিঅ'। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।